My name is Mala Rai. অসমীয়াত কি হ'ব? মোৰ নাম শ্ৰীমতী মালা ৰায়। ধেমাজিত পাইছিলোঁ চিলাপথাৰৰ ছোৱালী। এই যেতিয়া প্ৰথম আহিছিল তাই অসমীয়াৰ অটোও নাজানে। নেপালী ছোৱালী, হিন্দী খুব ভাল কয়, তাতে অৰুণাচলৰ দাঁতিত থকা ছোৱালী। গতিকে মই লাহে লাহে আৰম্ভ কৰিলোঁ। প্ৰথম ৰাউণ্ডৰ পিছত ক'লোঁ যে অসমীয়া শিকি আহিব লাগিব, গীত খুব সুন্দৰ গায়। আজি অসমীয়া শুনিম আমি সকলোৱে। আসামিজ গান মোৰ অসমীয়াটো ইমান ভাল নাই, হ'লেবি মই ট্ৰাই কৰি আছোঁ। আৰু মই এটা অসমীয়া গানটো গাম, ভুল হ'বলে মোক মাফ কৰিব। হাত চাপৰি এটা এইকাৰণে, অন্তত চেষ্টা কৰিছে, সেইটো ডাঙৰ কথা। কিনো যাদু আজি বুকুৰ খোজে, দু হাতেৰে ফালি দুখৰে নয় নতুনৰে ঢৌ তোলে, বাৰু আছেনে মোৰ হিবাৰে মোৰ ধুনীয়া পৃথিৱী, বাৰু নাযাবি মোৰ জীৱনেৰ দূৰলৈ আঁতৰি, এজন ফুল নিড সাম সানশাইন এ বাবুল বেক টু মাই লাইফ, কিনো যাদু আজি বুকুৰ মাজত এঘাৰটো বাট খোজে, দু হাতেৰে ফালি দুখৰে লৈ নতুনৰে ঢৌ তোলে। থেংক ইউ। ধন্যবাদ, বঢ়িয়া। হিন্দি। দিল মেৰা মুঝে হৰদম য়ে পুছতা, ক্যুঁ হ্যায় মুঝে তুঝসে ইতনি ওফা, ক্যুঁ তেরি হসরত হ্যায় হর খোয়াইশ সে বড়কর মুঝে, ক্যুঁ নাম তেরা হি লেতি জুবান, সাথি তেরা বন যাও ক্যুঁ হ্যায় য়ে জুনুন, হর আঁসু তেরা পি যাও অর দে দো সুকুন, হর দিন তুঝকো চাহু তেরি রাহ তকু। সুন্দর। এতিয়া মই প্ৰথম ৰাউণ্ডত কৈছিলোঁ যদি তুমি নিৰ্বাচিত হোৱা এটা অসমীয়া গান গাব লাগিব, এটা আসামিজ গান। এই আকাশ বৰ বিশাল, এই পথাৰ বৰ অশাল, তেও কিয় লাগে উকা, তেও কিয় লাগে উকা।
হব যিকোনো এটা পুৰণি অসমীয়া বোলছবিৰ গীত কোৰে যা খপুন যেন বৰষুণ এইফালে অৰ্চনা মহন্ত অবুজন চৰাই জনি তৰা তাঁত পৰি কেলে চিঙিলিহি সূতা নামটো হোৱাট ইজ ইয়ৰ নেম মাজুলীত এজনী ছোৱালীয়ে দুখ পালে ধৰিয়া ঘাটতে কলিজাতে কেচি লুই তৰ বুকুতে বুকু খনি মেলি ইফালে ইফালে আনে শুনক বুলি অইনি তোমে ফাঁকি গাওঁ মাজুলীত এজনী ছোৱালীয়ে দুখ পালে খাবতি বহুতকেই পালেহি পালে সুইসালে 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 বুঝিবা বুকুরে ভিতরত কি হলে খবরিয়া মঙ্গলে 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 দুয়ানা মুসিবল জানে হৃদয় বেদু বুঝা যিকোনো এটা পুৰণা হিন্দী গান